নমস্কাৰ বন্ধু আৰু বান্ধৱীসকল, সোমকাৰী ইউটিউব চেনেলে সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ। মই অন্য এটা গীতৰ ভিডিঅ' আপোনালোকৰ মাজলৈ আগবাইছোঁ, বেছি দেৰি হ'ব ইটি মাজলৈ সোমাই যাওঁ। আৰু আজি মই গীত মই নাগাওঁ, মোৰ বন্ধু ঘৰলৈ আহিছোঁ। বন্ধু পৰা আপোনাৰ চিনাকিটো হৈ লওঁ, তাৰপাছত আপোনালোকে গীত শুনাই আছোঁ। এওঁ খুব ধুনীয়া গীত গায়, চিনাকিটো দিছে হয়। নমস্কাৰ, মোৰ নাম শ্ৰী মনজিত শইকীয়া, মোৰ ঘৰ আজাদ লখিমপুৰৰ হয়, আৰু চুম আহিছে লগতে, ভাল লাগিছে। আজি দুইজন আগৰ পৰাই চিনাকি, আৰু চিনাকি হ'লেও মানে দুইজন অকণমান ব্যস্ত হৈ আছোঁ। ব্যস্ততাৰ মাজতো দুইজনে অকণ কিবা এটা বাৰ্তালাপ কৰিব বিচাৰিছোঁ। সকলোৱে চাব ভিডিঅ'টো, কেনেকুৱা পাই কমেণ্ট কৰিব, কমেণ্ট কৰিব, লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো প্ৰথম প্ৰথম আমি বেছি কথা নাপালোঁ, মন্দিৰলৈ প্ৰথম এটা গান শুনি লওঁ, তাৰপাছত খুব ধুনীয়া গীত গায়। ঠিক আছে, সতীয় হিয়ার মরম